হেল্ল' ব্ৰহান মই জাহাংগীৰম খ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ছাকচেছেছলৈকে স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ আশা কৰোঁ ভিডিঅ'টো বহুত বেছি ভাল লাগিব চ' আজিৰ যিটো ভিডিঅ' এই ভিডিঅ'ত আমি এইচ এছ ছেকেণ্ড ইয়েৰৰ টু থাউজেণ্ড টুৱেলভৰ কুৱেশ্যন কেইটা আলোচনা কৰিবলৈ ওলাইছোঁ চ' হ'প এইচ এছ ছেকেণ্ডৰ ল'ৰা ছোৱালীখিনিৰ বহুত বেছি কামত লাগিব চ' বেছি টাইম নষ্ট নকৰাকৈ ব্লগ মেইন ভিডিঅ'টো আৰম্ভ কৰোঁ মাই ডিয়েৰ ষ্টুডেণ্ট এয়া মই মোৰ মোবাইলৰ হোমস্কনত আহিছোঁ য'ত আজি আমি এইচ এছ ছেকেণ্ড ইয়েৰৰ টু থাউজেণ্ড টুৱেল্ভত অহা পাৰ্ট এৰ কনটেম্পৰী ৱৰ্ল্ড পলিটিক্স নামৰ যিটো তোমালোকৰ পাৰ্ট আছে সময়ক বিশ্ব ৰাজনীতি তাৰে ওৱান আৰু টু মাৰ্কৰ কুৱেশ্যনখিনি আলোচনা কৰিবলৈ ওলাইছোঁ বাকীখিনি কুৱেশ্যন আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম নহ'লে ভিডিঅ'টো বহুত বেছি লেণ্ডি হৈ যাব পাৰে চ' অহা প্ৰথমটো কুৱেশ্যন চাওঁ চ' ষ্টুডেণ্ট যিটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যন আহিছিল টু থাউজেণ্ড টুৱেলভত সেইটো হৈছে ৱেন ডিড দ্য কল্ড ৱাৰ বিগেন শীতল যুদ্ধ কেতিয়া আৰম্ভ হৈছিল চ' এনচাৰ হ'ব নাইনটিন ফ'ৰ্টি ফাইভত যিটো আমাৰ দ্বিতীয় বিশ্বযুদ্ধ হৈছিল তাৰ পিছত যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ শেষ হ'ল তাৰ পিছত হৈছিল এতিয়া ষ্টুডেণ্ট তোমালোকৰ ইয়াৰ পৰা আৰু এটা কুৱেশ্যন হ'ব পাৰে যে শীতল যুদ্ধ কাৰ কাৰ মাজত হৈছিল যদি সেই কুৱেশ্যনটো আহে তেতিয়াহ'লে এনচাৰ হ'ব ইউ এছ এ আৰু ইউ এছ এছ আৰৰ মাজত তাৰমানে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট ইউনিয়নৰ মাজত হৈছিল চ' এইখিনি বস্তু তোমালোকে নোট কৰি ৰাখি দিবা আৰু দ্বিতীয় যিটো কুৱেশ্যন সেইটো হৈছে ডিউৰিং দ্য এষ্টাব্লিছমেণ্ট অফ ইউ ইউনাইটেড নেশ্যন হাউ মেনী কাণ্ট্ৰিজ চাইন দ্য ইউ এন চাৰ্টাৰ ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠাৰ সময়ত ৰাষ্ট্ৰসংঘৰ চনদত কিমানখন সদস্য ৰাষ্ট্ৰই স্বাক্ষৰ কৰিছিল চ' ইয়াৰ যিটো এনচাৰ সেইটো হ'ব ফিফটি ওৱান টাইম এতিয়া ইয়াৰ পৰা তোমালোকৰ ইয়াৰ লগত জড়িত আৰু কেইটামান কুৱেশ্যন জানিব লাগিব সেইকেইটা হৈছে ক্ৰমে যে যিটো ফিফটি ওৱান নাম্বাৰ ষ্টেট আছিল সেইটো কোনটো কোনটো আছিল আৰু সেইটো আছিল প'লেণ্ড চ' এই নামটো নিশ্চয় মনত ৰাখিবা চ' প'লেণ্ড আছিল ফিফটি ফাৰ্ষ্ট যিটো আমাৰ ইউ এনৰ মেম্বাৰ সেইটো ইয়াৰ উপৰি ইয়াৰ পৰা আৰু কেইটামান কুৱেশ্যন হ'ব পাৰে যেনেকুৱা ধৰণে যে ইউ এন যিটো আছে ইউনাইটেড নেশ্যন যিটো আছে ৰাষ্ট্ৰসংঘ এইটো কেতিয়া প্ৰতিষ্ঠা হৈছিল যদি সিটো আহে তেতিয়াহ'লে এন্সাৰ হ'ব নাইনটিন ফ'ৰ্টি ফাইভৰ টুৱেণ্টি ফ'ৰ অক্টোবৰ তাৰিখে হৈছিল চ' এইটো ইম্পৰ্টেণ্ট হয় চ' এইটো তোমালোকে নিশ্চয় মনত ৰাখিবা ইয়াৰ উপৰি আৰু এটা কুৱেশ্যন হ'ব পাৰে সেইটো হৈছে যে ভাৰত ইউ এনৰ মেম্বাৰ কেতিয়া হৈছিল যদি ইটো আহে তেতিয়াহ'লে এন্সাৰ হ'ব নাইণ্টিন ফ'ৰ্টি ফাইভ থাৰ্টি অক্টোবৰ তাৰিখে চ' এইটো বহুত ইম্পৰ্টেণ্ট হয় চ' এই বস্তুখিনি ভালকৈ ন'ট কৰি ৰাখিবা বিকজ ইয়াৰ পৰা তোমালোকৰ কুৱেশ্যন হ'ব পাৰে এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এণ্ড ষ্টুডেণ্ট থাৰ্ড কুৱেশ্যন যিটো আহিছিল ওৱান মাৰ্কৰ কাৰণে সেইটো আছিল হোৱাট ইজ দ্য ফুল ফৰ্ম অফ চাৰ্ক চাৰ্কৰ সম্পূৰ্ণ ৰূপটো কি চ' ইয়াৰ এন্সাৰটো হ'ব ছাউথ এছিয়ান এছ'চিয়েচন ফৰ ৰিজনেল কপাৰেশ্যন চ' এই কুৱেশ্যনটো গুৰুত্ব সহকাৰে চাই থ'বা এতিয়া ছাৰ্কৰ লগত জড়িত আৰু কেইবাটাও কুৱেশ্যন তোমালোকৰ হ'ব পাৰে মই সেইখিনিও তোমালোকক ক্লিয়াৰ কৰি দি আছোঁ সেইখিনি হৈছে যে ছাৰ্ক কেতিয়া প্ৰতিষ্ঠা হৈছিল বহুত ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটো আহে এনচাৰ হ'ব নাইনটিন এইট্টি ফাইভ চনত হৈছিল আৰু যদি সোধে ছাৰ্কৰ যিটো ফাৰ্ষ্ট ছাবমিশ্যন প্ৰথম যিটো অধিৱেশন সেইটো ক'ত হৈছিল সেইটো হৈছিল ঢাকাত ছ' এইটো বহুত গুৰুত্বপূৰ্ণ হয় বাংলাদেশৰ ঢাকাত হৈছিল আৰু ইয়াৰ যি প্ৰথম ছাবমিশ্যন আছিল তাতে টুটেল সাতটা ৰাষ্ট্ৰ আছিল সাতটা ষ্টেট আছিল সেইকেইটা আছিল ক্ৰমে বাংলাদেশ ভূটান ইণ্ডিয়া মালদ্বীপ নেপাল পাকিস্তান আৰু শ্ৰীলংকা চ' এইখিনি বস্তু গুৰুত্ব সহকাৰে চাই থবা এতিয়া আহিছিল আমি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰটো চাওঁ আৰু কুৱেশ্যন নম্বৰ ফ'ৰ আহিছিল যিটো ওৱান মাৰ্কৰ কাৰণে আহিছিল সেইটো হ'ল ৱেন ডিড ইণ্ডিয়া ষ্টাৰ্ট ইকনমিকেল ৰিফৰ্ম ভাৰতে কোন চনত অৰ্থনৈতিক সংস্কাৰ আৰম্ভ কৰিছিল এইটো হ'ব এন্সাৰ নাইনটিন নাইণ্টি ওৱান চনত আৰু এইটো আৰম্ভ কৰিছিল ডক্টৰ মনমোহন সিঙে চ' এইখিনি বস্তু গুৰুত্বসহকাৰে চাই থবা এটাই আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ আৰু নেক্সট যিটো কুৱেশ্যন সেইটো হৈছে হু ৱাজ দ্য লিডাৰ অফ চাইনাছ কমিউনিষ্ট মুভমেণ্ট চীনৰ কমিউনিষ্ট বিপ্লৱৰ নেতা কোন আছিল চ' এনচাৰটো হ'ব মাওছেটুং মাউজেতুং বুলিও ক'ব পাৰে যেনেকৈ প্ৰনাউন্স কৰে এটা হওক আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ আৰু কুৱেশ্যন নাম্বাৰ ছিক্স যিটো ওৱান মাৰ্কৰ কাৰণে আহিছিল সেইটো হ'ল ইন কণ্টেম্পৰেৰী পলিটিক্স হুইজ ইনচিডেণ্ট ইজ ৰিগাৰ্ডেড এজ নাইন ইলেভেন সমসাময়িক বিশ্ব ৰাজনীতিত নাইন ইলেভেন বুলিলে কোনটো ঘটনা বুজা যায় চ' এই কুৱেশ্যনটো যিহেতু ওৱান মাৰ্কৰ কাৰণে হৈছে আপোনালোকে অলপ শ্বৰ্টকৈ লিখিব চ' আপোনালোকে এনেকৈ লিখিব পাৰে টু থাউজেণ্ড ইলেভেন চনৰ এঘাৰ ছেপ্টেম্বৰ তাৰিখে সন্তাসবাদীয়ে আমেৰিকাৰ ওপৰত কৰা আক্ৰমণকে সমসাময়িক বিশ্ব ৰাজনীতিত নাইন ইলেভেন বুলি জনা যায় এতিয়া এই কুৱেশ্যনটো যিহেতু ওৱান মাৰ্কৰণ আপোনালোকে এনেকৈ লিখিব পাৰে বাট এই কুৱেশ্যনটো কেতিয়াবা অলপ ব্ৰডলিও অহা দেখা যায় যদি সেনেকুৱা হয় সেইকাৰণে মই কিছু ইনফৰ্মেশ্যন আপোনালোকক দিব বিচাৰিছোঁ এই যিটো আক্ৰমণ এই আক্ৰমণটো হৈছিল টু থাউজেণ্ড ইলেভেনৰ ইলেভেন ছেপ্টেম্বৰ তাৰিখে এতিয়া নাইন ইলেভেন এইকাৰণেই কোৱা হয় বিকজ এমেৰিকাত মাতো আখ আগত লিখা হয় আৰু তাৰিখটো পিছত লিখা হয় সেইকাৰণে ছেপ্টেম্বৰৰ ঠাইত নাইন আৰু ইলেভেন তাৰিখটো পিছত লিখা হৈছে ইয়াৰোপৰি এই যিটো আক্ৰমণ আছিল এই আক্ৰমণটোত প্ৰায় ঊনৈছজন টেৰৰিষ্ট আছিল প্ৰায় নাইনটিন টেৰৰিষ্ট আছিল আৰু ইহঁতে ট'টেল চাৰিটা এৰোপ্লেন হাইজেক কৰিছিল আৰু তাৰে মাজৰ দুটাই যিটো ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ আছে বিশ্ব বাণিজ্য সংস্থা আছে তাত এটাক কৰিছিল আৰু থাৰ্ড যিটো এৰোপ্লেন আছিল সেইটোৱে পেণ্টাগনত বোমা বোমা বৰ্ষণ কৰিছিল ইয়াৰোপৰি ফৰ্থ যিটো প্লেন আছে সেইটোৱে হোৱাইট হাউচলৈকে গৈ আছিল বাট আনফৰচুনেটলি ৰাস্তাতে সেইটো ক্ৰেছ হৈ যায় চ' এই গোটেইখিনি বস্তু যদি ফ'ৰ মাৰ্কৰ কাৰণেহে আপোনালোকে বহলাই লিখিব পাৰে এতিয়া অহা আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ ষ্টুডেণ্ট যদি ভিডিঅ'টো ভাল লাগি আছে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু লগতে যদি নতুনকৈ চাই আছা চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু লগতে মই অলপ ডিছক্ৰিপশ্যনটো দি আছোঁ এইকাৰণে যাতে তোমালোকক অলপ বহ বুজাত সহায় হয় এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এতিয়া নেক্সট কুৱেশ্যন যিটো কুৱেশ্যন নাম্বাৰ ছেভেন সেইটো হৈছে ৰাইড দ্য নেম অফ দ্য পাৰ্মানেণ্ট মেম্বাৰ অফ ইউ এন ছিকিউৰিটি কাউন্সিল ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য ৰাষ্ট্ৰকেইটাৰ নাম লিখা আনচাৰ হ'ব আমেৰিকা যুক্তৰাষ্ট্ৰ ব্ৰিটেইন ফ্ৰান্স ৰাছিয়া আৰু চাইনা চ' ট'টেল পাঁচটা পাৰ্মানেণ্ট মেম্বাৰ আছে চ' কেতিয়াবা এইটো সুধিব পাৰে যে কিমানটা পাৰমানেণ্ট মেম্বাৰ আছে এনচাৰ হ'ব পাঁচটা এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ এইট যিটো টু মাৰ্কৰ কাৰণে আহিছিল সেইটো হৈছে হোৱাট আৰ দ্য কজেছ অফ গ্ল'বেলাইজেশ্যন বিচনৰ কাৰণসমূহ কি কি চ' তোমালোকৰ বুকছত আৰু বহুত কাৰণ দিয়া আছে যদি ইচ্ছা কৰা তোমালোকৰ বুকছৰ পৰা বেলেগ পইণ্টবিলাকো ল'ব পাৰা বাট ষ্টীল মই দুটামান পইণ্ট ইয়াতে মেনশ্যন কৰিছোঁ যেনেকৈ নাম্বাৰ ওৱানত দিয়া হৈছে তোমাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নয়ন ডেভেলপমেণ্ট অফ ছাইন্স এণ্ড টেকন'লজি আৰু নাম্বাৰ টুত অৰ্থনৈতিক উদাৰীকৰণৰ ফলত ইকনমিকেল লিবাৰেলাইজেচন চ' এই দুটাৰ ফলত গ্ল'বেলাইজেশ্যনত ভালেখিনি সহায় হৈছে এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়োঁ এণ্ড নেক্সট কুৱেশ্যন হ'ল নেম টু চিটিজ এটাক বাই এটমিক বমছ ডিউৰিং ছেকেণ্ড ৱৰ্ল্ড ৱাৰ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত আমেৰিক ছী দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত পাৰমাণৱিক বোমা নিক্ষেপ কৰা ঠাই দুখনৰ নাম কি অতিকে গুৰুত্বপূৰ্ণ হয় ঠাই দুটা হৈছে হিৰোচীমা এণ্ড নাগাছাকী এণ্ড নেক্সট যিটো কুৱেশ্যন সেইটো হৈছে নেম দা টু ৰিফৰ্ম ষ্টাৰ্টেড বাই প্ৰেছিডেণ্ট গড়ভাছেভ ইন ইউ এছ এছ আৰ ৰাষ্ট্ৰপতি গড়াছেভে ছ'ভিয়েট ইউনিয়নৰ ইউনিয়নত আৰম্ভ কৰা সংস্কাৰ দুটাৰ নাম কি চ' এনচাৰ হ'ব গ্লেছনোট আৰু পেৰেষ্ট্ৰইকা ইয়াতে গ্লেছনৰ মান মিনিং যিটো সেইটো হৈছে ব্পক স্বচ্ছতা আৰু পেৰেষ্ট্ৰয়কাৰ মিনিংটো হৈছে পুনৰ নিৰ্মাণ দছমিন ৰিবিল্ড এতিয়া আমি নেক্সট কুৱেশ্যনলৈকে আগবাঢ়ো এণ্ড ষ্টুডেণ্ট নেক্সট যিটো কুৱেশ্যন সেইটো হৈছে হোৱাই ডিড এনভাইৰনমেণ্ট বিকাম এন ইম্পৰ্টেণ্ট ইছ্যু ইন ৱৰ্ল্ড পলিটিক্স বিশ্ব ৰাজনীতিত পাৰস্পৰিক বিষয় কিয় ইমান গুৰুত্বপূৰ্ণ চ' ইয়াৰো কাৰণ বহুতকেইটা আছে তোমালোকে বুকছৰ পৰা বেলেগো ল'ব পাৰা বাট মই দুটা ইয়াতে মেনশ্যন কৰিছোঁ যেনেকুৱা প্ৰাকৃতিক সম্পদৰ হ্ৰাস আৰু জৈৱিক বৈচিত্ৰ লছ অফ ডাইভাৰ্চিটি চ' ইয়াৰ এই দুটাও দিব পাৰা নহ'লে তোমালোকে তোমালোকৰ বুকছৰ পৰাও ল'ব পাৰা এতিয়া আমি টু নাম্বাৰৰ যিটো লাষ্ট কুৱেশ্যন আহিছিল টু থাউজেণ্ড টুৱেলভত সেইটো এবাৰ চাওঁ এণ্ড হৈছে বাংলাদেশ ৱাজ এ পাৰ্ট অফ পাকিস্তান ফ্ৰম দ্যাৰ্লেং খালী ঠাই পূৰণ কৰিব দিছে বাংলাদেশৰ পৰা মে বি সকলোৱে গমেই পায় সেইটো হ'ব নাই ওৱানলৈকে পাকিস্তানৰ অংশ আছিল তাৰপিছত পাকিস্তানৰ পৰা ছেপাৰট হৈ বাংলাদেশ নামৰ এখন ইণ্ডিপেণ্ডেণ্ট কাণ্ট্ৰি হৈছে চ' ফ্ৰেণ্ড আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল হোপ ভাল লাগিছে যদি ভাল লাগিছে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু বেলেগ ফ্ৰেণ্ডৰলৈকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত এইটোও জনাব যে আপুনি আৰু কি কি বস্তু ইম্প্ৰুভ কৰিব লগা আছে চ' লাষ্ট যদি কোনোবা নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' বেলেগ এটা ভিডিঅ'ত লগ পাম তেওঁলোকে বাবাহে